খানাপাৰাত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱসৰ আয়োজন 75 সংখ্যক গণৰাজ্য দিৱসক লৈ ব্যাপক প্ৰস্তুতি 75 সংখ্যক গণৰাজ্য দিৱসলৈ মাজত আৰু কিছু ক্ষণ আৰু তাৰ পূৰ্বে সাজু হৈ উঠিছে গুৱাহাটীৰ খানাপাৰাত থকা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ নিৰাপত্তাৰ দিশত সষ্টম অসম আৰক্ষী নিষিদ্ধ তালাচীৰ মাজেৰে খেলপথাৰত সোমাব পাৰিব জনতা 26 জানুৱাৰীৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত প্ৰায় 10,000 সাধাৰণ লোকে প্ৰৱেশ কৰিব পাৰিব এই বিশেষ অনুষ্ঠানত আৰু বিশেষকৈ ছিকিউৰিটি ৰিজনছ প্ৰস্তুত লৈ এইবাৰ অসম আৰক্ষীয়ে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ত প্ৰায় 3 তৰপীয়া কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ গ্ৰহণ কৰিছে আৰু প্ৰায় 100+ CCTV কেমেৰা ইয়াত সংযোগ কৰা হৈছে ঠিক একেদৰে প্ৰৱেশদ্বাৰতো থাকিব কেইবাতৰপীয় তালাচী ব্যৱস্থা ৰাজ্যপাল গোলাপচন্দ কাটাৰিয়াই উত্তোলন কৰিব ৰাষ্ট্ৰীয় পতাকা অসম আৰক্ষীৰ 25টাকৈ প্লাটুনে পেৰেডত অংশ ল'ব এইবাৰৰ গণৰাজ্যৰ বিশেষ আকৰ্ষণে হৈছে অসম আৰক্ষীৰ সৰ্বমুঠ 25টাকৈ প্লাটুনে এইবাৰ পেৰেডত অংশগ্ৰহণ কৰিব তাৰ উপৰিও অসম আৰক্ষীৰ এই কাৰ্যসূচীত সহযোগিতা আগবঢ়াব ভাৰতীয় সেনাৰ লগতে SSB আৰু BSFৰ জোৱানেও গুৱাহাটীৰ পৰা দীপাংকৰ দাস News18 অসম নৰ্থ ইষ্ট খানাপাৰাত কেন্দ্ৰীয়ভাৱে গণৰাজ্য দিৱসৰ আয়োজন 75 সংখ্যক গণৰাজ্য দিৱসক লৈ ব্যাপক প্ৰস্তুতি 75 সংখ্যক গণৰাজ্য দিৱসলৈ মাজত আৰু কিছু ক্ষণ আৰু তাৰ পূৰ্বে সাজু হৈ উঠিছে গুৱাহাটীৰ খানাপাৰাত থকা পশু চিকিৎসা মহাবিদ্যালয় খেলপথাৰ নিৰাপত্তাৰ দিশত সষ্টম অসম আৰক্ষী নিষিদ্ধ তালাচীৰ মাজেৰে খেলপথাৰত সোমাব পাৰিব জনতা 26 জানুৱাৰীৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচীত প্ৰায় 10,000 সাধাৰণ লোকে প্ৰৱেশ কৰিব পাৰিব এই বিশেষ অনুষ্ঠানত আৰু বিশেষকৈ ছিকিউৰিটি ৰিজনছ প্ৰস্তুত লৈ এইবাৰ অসম আৰক্ষীয়ে খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ত প্ৰায় 3 তৰপীয়া কটকটীয়া নিৰাপত্তা ব্যৱস্থাৰ গ্ৰহণ কৰিছে আৰু প্ৰায় 100+ CCTV কেমেৰা ইয়াত সংযোগ কৰা হৈছে ঠিক একেদৰে প্ৰৱেশদ্বাৰতো থাকিব কেইবাতৰপীয় তালাচী ব্যৱস্থা ৰাজ্যপাল গোলাপচন্দ কাটাৰিয়াই উত্তোলন কৰিব ৰাষ্ট্ৰীয় পতাকা অসম আৰক্ষীৰ 25টাকৈ প্লাটুনে পেৰেডত অংশ ল'ব এইবাৰৰ গণৰাজ্যৰ বিশেষ আকৰ্ষণে হৈছে অসম আৰক্ষীৰ সৰ্বমুঠ 25টাকৈ প্লাটুনে এইবাৰ পেৰেডত অংশগ্ৰহণ কৰিব তাৰ উপৰিও অসম আৰক্ষীৰ এই কাৰ্যসূচীত সহযোগিতা আগবঢ়াব ভাৰতীয় সেনাৰ লগতে SSB আৰু BSFৰ জোৱানেও গুৱাহাটীৰ পৰা দীপাংকৰ দাস News18 অসম নৰ্থ ইষ্ট